জাতীয় দলত দুই অসমীয়া ৰিয়ানৰ সমান্তৰালভাৱে উজ্বলিছে উমা মহিলা এছিয়া কাপ ফাইনেলত বিশক প্ৰতিনিধিত্ব কৰাৰ সুবৰ্ণ সুযোগ পালে উমা চেত্ৰীয়ে ৰিচা ঘোষ থকাৰ পাছতো বেটছমেন হিচাপে অন্তৰ্ভুক্ত হ'ল উমা অৱশ্যে সকলোৱে ভবাৰ দৰে উমাৰ ভাল প্ৰদৰ্শন নহ'ল অষ্টম অভাৰত শ্ৰীলংকাৰ সামাৰী আথাপাথুৰ প্ৰথমটো বলত পেভিলিয়নমুখী হ'ল উমা সাতটা বলত উমাৰ স্কোৰ ন ইয়াৰ পূৰ্বতে জুলাই 2023 চনত টি টুৱেণ্টি ক্ৰিকেটত ছেপ্টেম্বৰ 2023ত এছিয়ান গেমছৰ জাতীয় দলত জুলাই 2024ত টেষ্ট ক্ৰিকেটৰ দলত আছিল উমা ৰিয়ানৰ সমান্তৰালভাৱে উমা চেত্ৰীয়ে জাতীয় দলক প্ৰতিনিধিত্ব কৰাক লৈ গৌৰৱান্বিত অসমবাসী 2002 চনৰ 27 জুলাইত উমাৰ জন্ম ঘৰ বোকাখাটৰ কান্ধুলিমাৰীত উমা লোক বাহাদুৰ চেত্ৰী আৰু দীপা চেত্ৰীৰ পাঁচোটা সন্তানৰ ভিতৰতেই কনিষ্ঠ সন্তান ঘৰৰ চাৰিজন ল'ৰাৰ তিনিজনেই বহিৰাজ্যত কৰ্মৰত ককায়েক বিজয় চেত্ৰী আৰু আন ল'ৰাৰ সৈতে উমাক ৰাস্তাত খেলি থকা দেখি মাকে তেওঁক ক্ৰিকেট খেলিবলৈ উৎসাহিত কৰিছিল সেইগৰাকী উমাই আজি শ্ৰীলংকাৰ ৰণগিৰি দাম্বুলা ষ্টেডিয়ামত দেশক কৰিলে প্ৰতিনিধিত্ব স্পৰ্টছ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট জাতীয় দলত দুই অসমীয়া ৰিয়ানৰ সমান্তৰালভাৱে উজ্বলিছে উমা মহিলা এছিয়া কাপ ফাইনেলত বিশক প্ৰতিনিধিত্ব কৰাৰ সুবৰ্ণ সুযোগ পালে উমা চেত্ৰীয়ে ৰিচা ঘোষ থকাৰ পাছতো বেটছমেন হিচাপে অন্তৰ্ভুক্ত হ'ল উমা অৱশ্যে সকলোৱে ভবাৰ দৰে উমাৰ ভাল প্ৰদৰ্শন নহ'ল অষ্টম অভাৰত শ্ৰীলংকাৰ সামাৰী আথাপাথুৰ প্ৰথমটো বলত পেভিলিয়নমুখী হ'ল উমা সাতটা বলত উমাৰ স্কোৰ ন ইয়াৰ পূৰ্বতে জুলাই 2023 চনত টি টুৱেণ্টি ক্ৰিকেটত ছেপ্টেম্বৰ 2023ত এছিয়ান গেমছৰ জাতীয় দলত জুলাই 2024ত টেষ্ট ক্ৰিকেটৰ দলত আছিল উমা ৰিয়ানৰ সমান্তৰালভাৱে উমা চেত্ৰীয়ে জাতীয় দলক প্ৰতিনিধিত্ব কৰাক লৈ গৌৰৱান্বিত অসমবাসী 2002 চনৰ 27 জুলাইত উমাৰ জন্ম ঘৰ বোকাখাটৰ কান্ধুলিমাৰীত উমা লোক বাহাদুৰ চেত্ৰী আৰু দীপা চেত্ৰীৰ পাঁচোটা সন্তানৰ ভিতৰতেই কনিষ্ঠ সন্তান ঘৰৰ চাৰিজন ল'ৰাৰ তিনিজনেই বহিৰাজ্যত কৰ্মৰত ককায়েক বিজয় চেত্ৰী আৰু আন ল'ৰাৰ সৈতে উমাক ৰাস্তাত খেলি থকা দেখি মাকে তেওঁক ক্ৰিকেট খেলিবলৈ উৎসাহিত কৰিছিল সেইগৰাকী উমাই আজি শ্ৰীলংকাৰ ৰণগিৰি দাম্বুলা ষ্টেডিয়ামত দেশক কৰিলে প্ৰতিনিধিত্ব স্পৰ্টছ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট